বাবে অন্যতম খবর লৈছো সারিফালে রাজ্য সারিফালে আরক্ষীর অভিযান চলি আছে নাবালিকাক বিয়া পতা স্বামী সকলৰ বিৰুদ্ধে তাৰে মাজতে শাহজাহান নামৰ এজন যুৱকে মৰহাক কৰিছে আৰক্ষীক চেলেঞ্জ দিছে অভিযান চলি থকাৰ মাজতে বিবাহিত শাহজাহানে পলুৱাই আনিলে এগৰাকী নাবালিকাক আৰু ইতিমধ্যে নাবালিকাক পলুৱাই অনা বিবাহিত শাহজাহানক আৰক্ষীয়ে কৰাক্ত কৰিছে সবিশেষ জনাম এই মুহূৰ্তত টাইমিনৰ দৰ্শকসকলৰ বাবে কলগাছিয়াৰ পৰা এক খবৰ আহি পৰিছে চৰকাৰৰ অভিযানক কেৰেট নকৰি শাহজাহানে পলুৱাই আনিলে নাবালিকাক কেৱল নাবালিকাক পলুৱাই অনা নহয় শাহজাহান এগৰাকী বিবাহিত 22 বছৰীয়া শাহজাহানে অবৈধ স্বামী ধৰা অভিযানৰ মাজতে পলুৱাই আনিলে এগৰাকী নাবালিকা কলগাছিয়াৰ আমগুৰি গাঁৱৰ বিবাহিত যুৱক শাহজাহানে পলুৱাই আনিছিল নাবালিকাগৰাকীক আৰু নাবালিকাক পলুৱাই আনি দুয়ো বাহৰ পাতিছিল মোমায়েকৰ ঘৰত আৰু আৰক্ষীয়ে এই খবৰ ইতিমধ্যে লাভ কৰিছে আৰক্ষীয়ে গোপন খবৰ লাভ কৰি কৰায়ত্ব কৰিছে ইতিমধ্যে নাবালিকাক পলুৱাই অনা শাহজাহান কেৱল নাবালিকাক পলুৱাই অনাই নহয় শাহজাহান এগৰাকী বিবাহিত বুলিও জানিব পৰা গৈছে চৰকাৰৰ অভিযান চাৰিওফালে চলি আছে তাৰে মাজতে কলগাছিয়াৰ আমগুৰি গাঁৱত এই ঘটনা সংঘটিত হৈছে বিবাহিত শাহজাহানে এগৰাকী নাবালিকাক পলুৱাই অনা ঘটনা সংঘটিত হৈছে তাৰ পাছতে আৰক্ষীয়ে গোপন খবৰ লাভ কৰিছিল আৰু দুয়ো পলাই অহাৰ পাছতে শাহজাহানৰ মোমায়েকৰ ঘৰত বাহৰ পাতি আছিল বুলি জানিব পৰা গৈছে এই ঘটনা সংঘটিত হৈছে কলগাছিয়াত ৰাজ্যৰ বিভিন্ন প্ৰান্তত অবৈধ স্বামী বিচাৰি আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে তাৰ মাজতে কলগাছিয়াত এক আজব ঘটনা সংঘটিত হৈছে সেই চৰকাৰৰ অভিযানক কেৰেট নকৰি আৰক্ষীক চেলেঞ্জ দি দেখিবলৈ পোৱা গৈছে শাহজাহান নামৰ এগৰাকী যুৱক আৰু সেই যুৱকজন ইতিমধ্যে বিবাহিত আৰু সেই বিবাহিত শাহজাহানে পলুৱাই আনিছে এগৰাকী নাবালিকাক আৰু নাবালিকাগৰাকীক বিচাৰি আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছিল আৰু আৰক্ষীয়ে ইতিমধ্যে কৰায়ত্ব কৰিছে শাহজাহানক এই সবিশেষ ঘটনা সন্দৰ্ভত মন্তব্য আছে মন্তব্য আগবঢ়াইছোঁ মই আপোনালোকৰ চেনেলৰ যোগেদি সৰ্বসাধাৰণ ৰাইজক এইটোৱেই অনুৰোধ জনাব বিচাৰিছোঁ চৰকাৰে যিটো পদক্ষেপ লৈছে বাল্য বিবাহৰ যাতে সৰ্বসাধাৰণ জনসাধাৰণে বাল্য বিবাহ নকৰি উপযুক্ত বয়সত ল'ৰা ছোৱালীবিলাকক বিয়া কৰায় এইখিনিয়ে আবেদন কৰিছোঁ আমগুৰি নিমাইচান বুলি মানুহ ল'ৰাটো আমাৰ কলগাছিয়াতে এক নম্বৰ ৱাৰ্ডত বিয়া পাতিছে এই ফজল আলী ছোৱালী নিমাইচানৰ শাহজাহান নিমাইচানৰ ল'ৰা শাহজাহান আলী এইটো সেই ল'ৰাটো দুই বছৰ ধৰি বিয়া পাতি পলাতক আছিল পলাতক অৱস্থাত থকাৰ পিছত আকৌ আহিছে অহাৰ পিছত মিলাপ্ৰীতি হৈছে হোৱাৰ পিছত হঠাৎকৈ গম পালোঁ যে যোৱাকালি বোলে সেই শাহজাহানে এটা 15 বছৰীয়া ছোৱালী লৈ পলাতক অৱস্থাত আছে এই যিটো বাল্য বিবাহ যিটো ইউজ চলি আছে ইয়াৰ মাজতো যে আমাৰ এই কিছুমান উদ্ভণ্ডলী যুৱকে মানে কেনেকৈ সাহস পায় মই বুজি নাপাওঁ সেইটো আমি চাব গ'লোঁ যাওঁতে চালোঁ যে আমগুৰি তাৰ মামাৰ ঘৰত সেই ছোৱালীজনীক লৈ তাতে আছে ছোৱালীজনীৰ বয়স কিমান ছোৱালীজনীৰ বয়স মই অনুমান মানুহৰ ওচৰত শুনিলোঁ 15 বছৰ আৰু ল'ৰাটো অলৰেডি আগতে এটা বিয়া পাতিছে পিছত আৰু চোৱাৰ পিছত চব কলকাছিয়া আৰক্ষী থানাৰ পৰা আৰক্ষীসকলে যায়